রঙিয়াৰ এটি উদ্যোগত উলংঘা কোভিড প্ৰট'কল। ৰঙিয়াৰ বঙালীকুছিত থকা লক্ষ্মী নাৰায়ণ পেকেজিং ইণ্ডাষ্ট্ৰী নামৰ কাৰ্টন উৎপাদন কৰা উদ্যোগটোৱে উলংঘা কৰিছে চৰকাৰৰ এছ অ' পি। কাৰ্ফিউ আৰম্ভ হোৱাৰ পিছতো কৰ্মচাৰীসকলক বাধ্য কৰা হৈছে উদ্যোগটোত কাম কৰিবলৈ। আনকি এই উদ্যোগটোত কৰ্মৰত কৰ্মচাৰীসকলক কোনো ধৰণৰ আই কাৰ্ড পৰ্যন্ত দিয়া হোৱা নাই, যাৰ বাবে কাম শেষ হোৱাৰ পিছত কাৰ্ফিউ চলি থকাৰ সময়ত নিজ নিজ ঘৰলৈ যোৱাৰ পথত এইসকল কৰ্মচাৰী আৰক্ষীৰ হাৰাশাস্তি খাব লগা হৈছে। আনহাতে কোভিড এছ অ' পিৰ নিয়ম অনুসৰি 50% কৰ্মচাৰীৰে কাম কৰিব লাগে, যদিও এই উদ্যোগটোত প্ৰায় 90% কৰ্মচাৰীক কামত নিয়োগ কৰা হৈছে। বাৰ ঘণ্টা ডিউটি 170 টকাত, লেবাৰ কাম চলায় সেনেকে নহয় না 170 টকাত। এতিয়া যে কাৰ্ফিউ চলি আছে, এতিয়া এই এৰ টাইম বান্ধি দিছে 5টাৰ পৰা হেৰি গেলে। ফলে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কৰোণাৰ ভয়াৱহ সংক্ৰমণ। একেটা দিনতে কাৰাগাৰত 52 জনকৈ কয়দীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। আলফা নেতা জীৱন মৰাণো কোভিডত আক্ৰান্ত হৈছে। দৈনিক ভয়াৱহ হৈছে এতিয়া ডিব্ৰুগড়ৰ কোভিড পৰিস্থিতি। মঙলবাৰে মুঠ 7 জনৰ মৃত্যু হোৱাৰ লগতে নতুনকৈ আক্ৰান্ত হৈছে 413 গৰাকী। জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা 8,471 জন হোৱাৰ লগতে মৃত্যুৰ সংখ্যা 96 জনলৈ এতিয়া বৃদ্ধি পাইছে। হয়, নিশ্চয়কৈ ভয়ানক গণসংক্ৰমণৰ দিশত যোৱা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় কাৰাগাৰত। ইতিমধ্যে এই কাৰাগাৰত 52 গৰাকী কাৰাবন্দী ইতিমধ্যে কোভিডত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে, আৰু যি আলফা নেতা জীৱন মৰাণসহ প্ৰায় 52 জন কোভিডত আক্ৰান্ত হৈছে, আৰু ইয়াতে এতিয়ালৈকে কাৰাবন্দী আছে প্ৰায় 524 গৰাকী। আৰু ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে চিকিৎসকে, আৰু মোৰ সৈতে আছে বৰ্তমান এই কাৰাগাৰৰ অধীক্ষক, মই কথাবলৈ চেষ্টা কৰিম। কেতিয়া এই কোভিডত আক্ৰান্ত আমি ইয়াৰ আগত আমি এপ্ৰিলৰ কৰিছিলোঁ, 20/4/2021 আমি কৰিছিলোঁ, 540 জন মানুহ আছিলে তেতিয়া, আটাইকেইজনে তেতিয়া নিগেটিভ আছিলে। আমি যোৱা পৰহি জীৱন মৰাণৰ কাৰণে পুলিচ কাষ্টডিত নিবলৈ আহিছিলে, তেতিয়া আমি তেখেতক পুলিচ কাষ্টডিৰ বাহিৰত নিয়াৰ আগতে আমি এবাৰ টেষ্ট কৰি চালোঁ। এই টেষ্ট কৰি চাওঁতে তেখেতৰ পজিটিভ পালোঁ। তাৰপিছত আমি ADC ছাৰক ক'লোঁ, ADC ছাৰে যোৱাকালি এটা টিম পঠাইছিলে, তেওঁলোকৰ আমাৰ ভিতৰৰ মানুহখিনিৰ টেষ্ট কৰিলোঁ। টেষ্ট কৰোঁতে কালি 51 জনৰ আমি পালোঁ। তেখেতক আমাৰ ভিতৰত যি কোভিড চেণ্টাৰ আছে, আইচলেশ্যন ৱাৰ্ড আছে, তাত আমি ভালদৰে তেখেতক অলপ ৰাখি দিছোঁ বৰ্তমান। কিমানজন টেষ্ট কৰাইছিলে আমি কালি কৰিছিলোঁ 223, তাৰ ভিতৰত 52 জন 51 জনৰ কালি ওলাইছোঁ। আৰু বৰ্তমান কিমান কাৰাবন্দী আছে? আমাৰ আজি আছে 523 আজি। অৱস্থা বৰ্তমান নে সকলোৰে আৰু ইয়াৰ লগতে সময় আছে লাইভ আৰু বিদায় লোৱাৰ। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ।